রাইজত অব্যাহত হাতি মানুহৰ সংঘাত। বন্যহস্তীৰ উপদ্ৰপত অতিষ্ঠ জনতা। রাজ্যৰ বিভিন্ন প্ৰান্তত হাতি মানুহৰ সংঘাতে ভয়াবহ ৰূপ ধাৰণ কৰিছে। দিনক দিনে বৃদ্ধি পাইছে হাতীৰ উপদ্ৰৱ। বনাঞ্চলৰ পৰা জনাঞ্চলত প্ৰৱেশ কৰি বন্যহস্তীৰ সৃষ্টি কৰিছে সন্ত্ৰাসৰ এই দৃশ্য জাগুনৰ। আহোমপথাৰ গাঁৱৰ কথা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই অহা হাতীৰ জাকে নষ্ট কৰিছে বিঘাই বিঘাই ধাননি পথাৰ। একেদৰে গোৱালপাৰা দুধনৈটো বন্যহস্তীৰ তহিলং কৰিছে কৃষকৰ সোণালী ধান। দুধনৈ প্ৰায় দহখনকৈ গাঁৱত দিনে নিশাই বন্যহস্তীয়ে সন্ত্ৰাস চলাই নষ্ট কৰিছে খেতিপথাৰ। তাৰ বাবে মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকে। হয়, আমাৰ জাগুন কথা গাঁৱৰ হাবিৰ পৰা বনাৰে হাতী আহি আমাৰ ধাননি পথাৰ নষ্ট কৰা হৈছে। আৰু হাতী খেদিবলৈ যাওঁতে হাতীটোৱে মানুহক খেদি আহে আৰু কিছুমান তামোল বাৰীও নষ্ট কৰিছে বুলি মই ভাবোঁ যে আমাৰ চৰকাৰে খেতিয়ক শিক্ষক ৰাইজক কিবা সুবিধা কৰি দিব বুলি মই আশা ৰাখিছোঁ। ইয়াত প্ৰায় 10 বিঘামান হ'ব। আজি 10-12 দিন হ'ল হাতীৰ একদম ৰাতিটো শুব পৰা নাই। রাত ভর আহি কিনে একদম ধান ধাননির মাজতে 10-12 জাক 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 হাতি আহি বহুত নষ্ট করেছে। এয়া চক আপনি দেখিছে বহুত নষ্ট হয়েছে। আমার কিবা অনুরোধ জনাব আপনি সরকার তথা বন বিভাগ সরকারে যদি আমার এই খেতিয়কক কিবা একটা সাহায্য দিয়ে ভাল কথা। এইটো মই এইটোৱে কৈছো সরকারক আমাক কিবা একটা সাহায্য করক। এইটো আমার আজির সমস্যা নহয়, আজি কব লাগিলে আজি 15-20 বছর আগৰ পৰা এইটোই সমস্যা যে হাতিয়ে ধান খোৱাটো আমাৰ বাৰীগাঁও বা এতিয়া অঞ্চলৰ মানুহৰ কাৰণে একদম দুখৰী কথা আৰু এইটো। কিন্তু চৰকাৰৰ ফালৰ পৰা আমি কিন্তু কোনো সুব্যৱস্থা বা আমাৰ আৰ্থিক ফালে কোনো এটা অনুদান বা কিবা যে দিব কোনো এটা হেৰি নাই আৰু ব্যৱস্থাই নাই। এতিয়া হাতী কিমানমান আছে জানো? এতিয়া কমচে কম 30টামান আছে। দিনতে ওলাই পথৰ ধান খাই শেষ কৰি দিছে। শেষ কৰিছে, চুলি সং কৰিছে একেবাৰে। বন বিভাগৰ মানুহটো নামত আহে কিন্তু এই এটা দুখৰ কথা, বন বিভাগৰ যিবিলাক মানুহ আহে অৰ্থাৎ গাঁতবিলাক ইফালে নুমলীগড়তো অব্যাহত বন্যহস্তীৰ সন্ত্ৰাস। বন্যহস্তীৰ মুক্ত বিচৰণে আতংকিত কৰি তুলিছে মৰঙীবাসীক। বিশেষকৈ মৰঙীৰ অভয়জান, মিৰিপথাৰ, ঢলগাঁও, চুমনি, বকিয়াল, নাহৰচলা, শ্যামৰায়পুৰ, গিদিবস্তি, হালুৱা গাঁও, তেলিয়াপথাৰ আদি গাঁৱত নিশা হলেই বন্যহস্তীৰ জাকে পকা ধাননিত সোমাই ধান খাই গচকি অনিষ্ট কৰে। ঠিক একেদৰেই বাক্সাৰ কদমতলাত বন্যহস্তীয়ে চলাইছে উপদ্ৰৱ। ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ দুৱাৰ, নষ্ট কৰিছে খেতিপথাৰ। মই মৰঙী মৌজাৰ 2 নং দৈৰুং গাঁৱৰ চুমনি গাঁৱৰ নিবাসী। এই অঞ্চলত 2 নং দৈৰুং, চুমনি গাঁও আদি কৰি গিদিবস্তি, পোৰা বাংলা, পাৰ্বতীপুৰ, মৰঙী, ঢলা কছাৰী আদি অঞ্চলত পহৰ সদায় মানে বাবা অহা যোৱা কৰি থাকে আৰু খেতিপথাৰ একেবাৰে খাই বৈ তহিলং কৰিছে। ৰাইজ একেবাৰে উজাগৰে কটাব লগা হৈছে। কিন্তু এই ক্ষেত্ৰত সদায় যেতিয়া হাতী ওলায় কিন্তু বন বিভাগৰ পৰা কোনো ধৰণৰ মানে আমি সঁহাৰি নাপাওঁ। যোৱা পৰহিৰ পৰা আজিলৈকে মানে সম্পূৰ্ণ বন্যহস্তীৰ এটা সম্পূৰ্ণ বৃহৎ জাক, প্ৰায় 70-80টা হাতীৰ এটা জাকে আহি আমাৰ এই অঞ্চলৰ খেতিপথাৰ, আমাৰ ঘৰ দুৱাৰ, আমাৰ সা সম্পত্তি যিমানখিনি আছে গোটেইখিনি নষ্ট কৰিছে। আমি এই সন্দৰ্ভত বন বিভাগক কিছু তথ্য অৱগত কৰিছিলোঁ কিন্তু তেখেতসকলে অতি নিৰ্লজ্জজনকভাৱে কেইটামান ফটকা, আমি দেৱালীত যিকেইটা ফটকা ফুটাওঁ সেই ফটকাকেইটা লৈ আহিছে আৰু তেওঁলোকক কোনো আচলতে তেওঁলোকৰ যিটো আত্মৰক্ষাৰ কাৰণে যিটো অস্ত্ৰ শস্ত্ৰ লাগে সেইখিনিয়ে তেওঁলোকৰ নাই। আৰু তেখেতসকলে আহি আমাক কি মানে হেৰি কৰিব বা কি কয় এইটো ৰক্ষণাবেক্ষণ দিব। গতিকে আমি অনুৰোধ জনাইছোঁ চৰকাৰৰ ফালৰ পৰা যেন কিবা আমাক সা সুবিধা দিয়ে আৰু ধৰক আমাৰ খেতিপথাৰখিনি নষ্ট কৰিছে, ঘৰ দুৱাৰ আপোনালোকে দেখিবলৈ পাইছে ঘৰ দুৱাৰখিনি যথেষ্টখিনি অনিষ্ট সাধন কৰিছে, খেতিপথাৰ অনিষ্ট সাধন কৰিছে। এনেদৰেই এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত বন্যহস্তীৰ মুক্ত বিচৰণে আতংকিত কৰি তুলিছে সাধাৰণ ৰাইজক। কিন্তু ইমানৰ পাছতো হাতী মানুহৰ সংঘাতৰ দৰে সমস্যা সমাধানৰ ক্ষেত্ৰত বন বিভাগৰ ভূমিকাক লৈ ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগী লোকসকলে। এতিয়া প্ৰশ্ন হয় হাতী মানুহৰ সংঘাতৰ অন্ত পৰিব কেতিয়া?